নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? বহুত দিনৰ মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো ঘৰৰ পৰা আৰম্ভ নিদিলোঁ, একদম ডাইৰেক্ট ৰাজাখানা দলঙৰ পৰা আৰম্ভ দি দিছোঁ। এখন ৰাজাখানা দলং ইছফালে চাই লওক, অকণমান দেখুৱাই দিছোঁ আৰু কেনেকুৱা লাগিছে খবৰ। বন্ধু বান্ধৱীসকল, তো আমি এতিয়া ৰাজাখানা দলঙৰ পৰা যাওঁ, চাই থাকক। এজন পাৰ্টনাৰ লগত লগত বহি আছে, একেলগে ঘূৰি আহোঁ। আমি লাইমিগুৰি ষ্টেচনটো বৰ্তমান ক্ৰছ কৰিছোঁ। এতিয়া আগলৈ আমি গৈ থাকোঁ, কিমান দেৰি হয়, ক'ত পাওঁগৈ আমি এতিয়ালৈকে থিৰাং হোৱা নাই। তো গৈ থাকোঁচোন, গৈ কিমান দূৰ পাওঁগৈ। লাইমিগুৰি ষ্টেচনটো আমি এতিয়া জাষ্ট পাৰ কৰিছোঁ, আহক আপোনালোকে ভিডিঅ'টো। এখন হ'ল লবৰ বাগান। এই লবৰ বাগান কাষখনৰ কাষতে আপোনাৰ আই টি আই কলেজ এখন বনাইছিলে আমাৰ অসম গভৰ্ণমেণ্টৰ, কিবা হেৰিত কলেজখন আৰম্ভ নকৰিলেগৈ। এখন কলেজখন আপোনালোকে অকণমান চাওক, অকণমান দেখাই দিছোঁ। এইখন যোনখন ৰঙাকৈ দেখিছে, এখন আই টি আই কলেজ পঢ়াইছিলে। নেজানো আৰু কি কাৰণত এইখন বন্ধ কৰি দিলে, তাৰ বিষয়ে ইমানকৈ নাজানো। যদি কেতিয়াবা আকৌ হেৰি হয় তেতিয়াহ'লে ক'ম বাৰু এখনৰ বিষয়ে কেনেকৈ কি হ'ল। বান্ধৱীসকল, আমি পাই গ'লোহি আমি আহিব লগা জেগাডোখৰত। আপোনালোকক কৈছিলোঁ, আপোনালোকে চাই থাকক। আমি বৰ্তমান পালোহি নাৰীৰ জেগাডোখৰ, চাই লওক, মই দেখুৱাই দিছোঁ আপোনালোকক কেনেকুৱা লাগিছে ক'ব। তো আমি নাৰী পালোহি এতিয়া, নাৰী এফালে চাওক, এখন ব্ৰিজখন, আমি ব্ৰিজৰ ওপৰত আছোঁ। তো এখন নদীখন নাৰী, এইফালে পাহাৰ গোটেই, এইফালে চাই লওক, সুন্দৰ। মই আপোনালোকক দেখাই দিছোঁ, আপোনালোকে চাই লওক। এতিয়া ঘৰলৈ যাবলৈ ওলাইছোঁ, বেছি সময় কৰি বেছি দেৰি কৰি লাভ নাই, কাৰণ বৰষুণটো পেলাইছে টুপুক টুপুককৈ। মানুহবিলাকক আমি ঘৰমুখী হওঁ। এতিয়া বৰষুণ দি আছে, পৰি আছে বৰষুণ, আধা ৰাস্তাত হয়তো আমাক বৰষুণে পাব পাৰে। চাই লওঁ কি হয়।
আমি বন্ধু বান্ধৱীসকল, আমি লগৰটোৰ সৰু দেউতাহঁতৰ ঘৰত সোমালোহি, মানে মোৰ মই দেউতা বুলি মাতোঁ একে মোৰ ককা ঘৰত। আমি বৰ্তমান বন্ধুৰ দেউতাকৰ ঘৰত আহিছোঁ, মানে সৰু বাৰ ঘৰত আহিছোঁ। তো এইটো ইয়াতে চবেই ইয়াত বহি আছে, আমি চাই লওক অকণমান সময় ইয়াতে কটাই লওঁ। তো বন্ধু বান্ধৱীসকল, আমি এতিয়া যাবলৈ ওলাইছোঁ ঘৰলৈ, এতিয়া একেবাৰে গৈ কিনে ঘৰত লগ পাম। বন্ধু বান্ধৱীসকল, মই ৰাস্তাৰ মাজত আৰু বেলেগকৈ একো ভিডিঅ' নবনালোঁ, ডাইৰেক্ট ঘৰতে আহি কিনে ভিডিঅ'টো বনাই দিলোঁ, কাৰণ আন্ধাৰো হৈ গ'ল, সেইকাৰণে আৰু বোলো ইমান হেৰি কৰি নকৰোঁ আৰু, সেইকাৰণে একেবাৰে ডাইৰেক্ট ঘৰতে আহি কিনে ভিডিঅ'টো বনাই দিলোঁ। তো যদি মোৰ ভিডিঅ'টো চাই ভাল পালে, তো লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু কাষত থকা বেল আইকনটো দবাই দিব নাপাহৰিব। ধন্যবাদ।